নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত এটা ডাঙৰ খবৰ আহিছে যে 10 তাৰিখে লাখ লাখ লোকৰ একাউণ্টত সোমাব ধন। কোনে কোনে লাভ কৰিব এই ধন, ভুলতো আজিৰ এই ভিডিঅ' মিছ নকৰিব, যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব, কিয়নো 10 তাৰিখে কোনে কোনে ধন লাভ কৰিব এই বিষয়ে বহুতো ধৰণৰ প্ৰচাৰ কৰি আছে। তাৰ ভিতৰত আপোনালোকে আমাৰ এই ভিডিঅ'ত সত্য তথ্যখিনি লাভ কৰিব যে 10 তাৰিখে কোনে কোনে ধন লাভ কৰিব। যদিহে আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ আহিছে, প্ৰতিটো চৰকাৰী দৰকাৰী খবৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু ভিডিঅ'টি আপোনাৰ সকলো ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰি দিব। তেতিয়া গুৰুত্বপূৰ্ণ বিষয়টো হ'ল 10 তাৰিখে লাখ লাখ লোকৰ একাউণ্টত সোমাব ধন। যিহেতু প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছিলে চৰকাৰে, অসম চৰকাৰে। গতিকে এতিয়া গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল যে কোনে কোনে লাভ কৰিব ধন। তো যিসকলে অৰুণোদয় আঁচনিৰ ধন লাভ কৰি আছে তেওঁলোকে 10 তাৰিখে 1250 টকাটো লাভ কৰিব একাউণ্টত। আনহাতে বৃদ্ধ পেঞ্চন আঁচনিৰো ধন সোমাব একাউণ্টত 10 তাৰিখে, আৰু বিধৱা পেঞ্চন আঁচনিৰো ধন জমা হ'ব একাউণ্টত 10 তাৰিখে ৰাতিপুৱাতে। আনহাতে নিউজ চেনেলটোৱে এটা বস্তু ক'ব পাহৰিলে যে যিসকল দিব্যাংগ আছে, দিব্যাংগসকলৰো ধন 10 তাৰিখে কি হ'ব, একাউণ্টত জমা হ'ব। তো যিসকলৰ মোবাইল নাম্বাৰ বেংকৰ লগত ৰেজিষ্টাৰ আছে টকা সোমোৱা মেছেজ পাব, কিন্তু ৰেজিষ্টাৰ নথকাসকলে নিজৰ নিজৰ বেংকত এবাৰ গৈ একাউণ্টটো আপ টু ডেট কৰিলে পইচা সোমাইছেনে নাই গম পাব। এনেদৰে আপডেটবোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।